नमस्कार मैं श्रीमती राजेश्वरी हमारा संगीत गान नमस्कार मैं सुमन नमस्कार मैं कृष्ण का समाता संगीत गान नमस्कार मैं श्रीमती राजेश्वरी हमारा संगीत गान এখন আমার বিদ্যালয় এখন আমার বিদ্যালয় সাতশিখুন আহিম আমি শিক্ষা গুরু আৰু জ্যেষ্ঠ জন সন্মান যাচিম নীতি নিয়ম মানিম এখন আমাৰ বিদ্যালয় এখন আমাৰ বিদ্যালয় দেশ আৰু দহৰ হকে আমিয়ে কৰিম আহক আগবাঢ়ো আন্ধাৰ আঁতৰা এগছি বন্তি আমিয়ে জ্বলাম যাওঁ আমি মিলন জ্যোতি জয় জয় যাওঁ আমি মিলন জ্যোতি জয় জয় এইখন আমাৰ বিদ্যালয় এইখন আমাৰ বিদ্যালয় বিজ্ঞ জয়তো হাত মাৰি মিলন জ্যোতি প্ৰাথমিক বিদ্যালয় সকলোৰে কৰিছোঁ প্ৰণাম শ্ৰীমতী জন্মজ্যোতি আমৰাতি কবিতাটোৰ নাম হৈছে আমাৰ পঢ়াশালী আমি ফুলনি নানা ৰঙী ফুল মিলি জুলি হাঁহি ধেমালিৰে ভৰি ভৰি আছে আমাৰ এই পঢ়াশালী সাধু আৰু গান শুনি নাচি নাচি লমন হাতে কামে কৰি শিকো নাই কিতাপৰ বুজা নমস্কাৰ দেশতকৈ মোমা ডাঙৰ নহয় দেশতকৈ মোমা ডাঙৰ নহয় দেশতকৈ মোমাই ডাঙৰ নহয় দেশতকৈ মোমাই ডাঙৰ নহয় দেশতকৈ মোমাই ডাঙৰ নহয় Kota ni
লগে লগে খেলো বুলি কলিটিক ক'লে ভাল পাই কলিটিয়ে পাহি মেলি দিলে পাহি মেলি কলিটিয়ে জগমগ কৰে উলাহতে পখিলাৰ মন ভৰি পৰে নমস্কাৰ মৰা কবিতা বুলি কৰিম গছে যদি খোজ কাঢ়ে গছে যদি আমাৰ দৰে বাৰে কথা ক'ব গছে যদি খোজ কাঢ়ে কেনে মজা হ'ব ফল আনি গছে যদি ঘৰে ঘৰে দিয়ে আমাৰ পৰা মৰম চেনে পাতত বান্ধি নিয়ে হাবি এৰি গছ যদি আমাৰ লগত যায় ছাগলী ছাগলীবোৰৰ কি হ'ব বোলে সৰু ডাঙৰ গছ মেলি আঁৰি পাতি যাব চাৰিওকাষে খাই ল'ৰাবোৰে ৰৌ লাগি চাব কেনে মজা হ'ব ৰে ভাই কেনে মজা হ'ব গছবোৰো আমাৰ দেখোন লগৰীয়া হ'ব নমস্কাৰ মৰা কবিতা কৰিম আমাৰ পঢ়ালে আমি ফুলনি নানা ৰংবোৰ মিলি জুলি থাকোঁ মেলি হাঁহি ধেমালিয়ে বহিব আছে আমাৰ পঢ়ালে সাধুৱাৰে গান শুনি হাঁচি মাচি লওঁ মজা হাতে কামত মৰিব নাহি দাবজা নমস্কাৰ কবিতা কওক খেল খেলো নানা খেল খেলোৱা বল খেলোৱা লুকা বাকু খলি গুটি আৰু ৰছী টনা ৰজা ৰাণী পাৰ পানী চেং গুটি খেল খেলি খেলি পাতো আমি কণীৰ মেল তুমি আমার কামনা বাবা